এবাৰ সুৰাৰ আগিত পুত্ৰই প্ৰাণ ললে পিতৃৰ ভাত ৰান্ধি নিদিয়াৰ বাবে বৃদ্ধ পিতৃক মৰিয়াই মৰিয়াই হত্যা কৰিলে উদণ্ড যুৱকে অভয়াপুৰীৰ দেওহাটী উত্তৰ পাৰাত সংঘটিত হ'ল এই চাঞ্চল্যকৰ হত্যাকাণ্ড এই ৰিপৰ্ট আগবঢ়ায় বিদ্যালয় চিটি এইটিনৰ পৰা তাৰ পাছতে আপোনালোকে চাব প্ৰাইম টাইম 18 নমস্কাৰ সুৰাৰ আগিত পুত্ৰই প্ৰাণ ললে পিতৃ ভাত ৰান্ধি নিদিয়াৰ বাবে বৃদ্ধ পিতৃক মৰিয়াই মৰিয়াই হত্যা কৰিলে উদণ্ড যুৱকে বঙাইগাঁৱৰ অভয়াপুৰী দেওহাটী উত্তৰ পাৰাত সংঘটিত হৈছে এই চাঞ্চল্যকৰ হত্যাকাণ্ড ভাত ৰান্ধি নিদিয়াৰ বাবে খুৰাৰ ৰাগীত মতলীয়া পুত্ৰই মৰিয়াই মৰিয়াই হত্যা কৰিলে বৃদ্ধ পিতৃ প্ৰদীপ দাসক পিতৃসন্তান পুত্ৰৰ নাম জগত দাস ওৰফে হাপা সি নামানব মিছা কথা মই মানা নাই সি মদ খাই মদৰ দোকানতে মৰা বুলি কয় দুজনে মদ খায় বাপেকো খায় পুতেকো খায় সেই অত্যাচাৰ কৰাৰ কাৰণে তিৰিটোক বেটিকুটাৰ লগত থৈছে আজি এই ঘটনাটো ঘটাৰ মূল কাৰণেই হৈছে খুৰা খুৰাৰ কাৰণে আজি আমাৰ এই অঞ্চলবিলাকত এনেকুৱা ঘটনা ঘটিবলৈ লৈছে ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে হত্যাকাৰী পুত্ৰ জগত দাসক এতিয়া এই সমগ্ৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে অঞ্চলটোত বঙাইগাঁৱৰ পৰা উপানন্দ